নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি আমাৰ মাজৰ পৰা এজন শিক্ষকক আমি বিদায় সম্ভাষণ জনাম। তেখেতে অৱসৰ ল'লে আৰু কিছু কিছু মুহূৰ্ত মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ। আৰু বাকী যিকেইজন শিক্ষকক পাইছিলোঁ তেওঁলোকে তেওঁলোকো নিজৰ ল'ৰা হিচাপত হেৰি কৰি মানে কেনেকৈ আমি শিক্ষাদান কৰিব লাগিব গোটেইখিনি ইয়াতে পৰামৰ্শ দিছিল। আৰু সেইটো লাগিব সকলোৱে এদিন অৱসৰ লয় আৰু এয়া হৈছে চৰকাৰৰ নিয়ম। সেয়েহে আমিও আমাৰ মাজৰ পৰা ছাৰজনক বিদায় দিলোঁ আৰু আমি সকলোৱে ভাষণ ৰাখিছিলোঁ। অতি আৱেগিক মুহূৰ্ত আছিলে, সেয়া মই ভিডিঅ' কৰা নহ'ল কাৰণ মোৰ অসুবিধা হৈছিলে। এতিয়া আমি ছাৰক ভাষণ জনাবলৈ ৰেডি কৰিছোঁ। সম্ভাষণ জনাব আমাৰ মানুহ এতিয়া অংগ বস্ত্র প্রধান বস্ত্রে সম্ভাবনা জানাব আমাৰ হেমানী হিমানী বহি আছে মানুষ বিচাৰি আছো নালগে দে আৰ্থিক অনুদান স্যারকে মজাই লানি রং পরিবারবিলাকে দেখিলে আর সুদা করব। ও স্যার তাতে মাংস খাই থাকে আমাক নুখায় কব ঠিকই কইছে স্যারে স্যার হাতে মাছ মাংস না খায় ঘর হয় না স্যার। মোৰ ভিডিঅ'টিৰ জৰিয়তে সম্বৰ্ধনা অনুষ্ঠান উপভোগ কৰাৰ বাবে সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ।